ৰাতিপুৱাই যেনে তেনে উঠি টানি টুনি লগালগ কৰি দিলোঁ ভ্লগ আৰম্ভণি। গ্ৰিলখন খুলি দেখোঁ দিছে বৰষুণ, এনেকুৱা বৰষুণত ওলাই যাব কোন। আকাশখনত মেঘবোৰে ক'লা ৰং সানি গোটেই চোতালখন বৈ গ'ল পানী। এনেকৈ থাকিলে নহ'ব কাম, তাৰ পিছত ভাবিলোঁ পাছফালে যাম। বৰষুণত তিতিয়াই আহি গ'লো বেগাই, চোতালখনো পিছল হৈছে জেগাই জেগাই। ব্ৰাছডালত ললোহি কলগেট অকণ সানি, মুখত ভৰাই লৈ লাহে লাহে টানি। ৰাতিপুৱাই কৰি লওঁ মুখখন চফা, দিনটো কামৰ প্ৰথমটো দফা। পাৰকেইটাক পুৱাতেই খাবলৈ দিওঁ, ভিতৰলৈ আহি দালি অলপ নিওঁ। পিছফালৰ চোতালত দালিবোৰ ঢালি গোটেইকেইটা আহি কৰি দিলে খালী। তাৰ পাছত চাইকেলখন উলিয়াই লৈ পানীৰ বটলটো কেৰিয়াত থৈ বৰষুণৰ কাৰণে নুলিয়ালো গাড়ী, বোকাবোৰ লাগি কাম হ'ব ভাৰী। পুৱাতেই চলালে চাইকেলখন, ভাল লাগি থাকে দেহ আৰু মন। তাৰ পাছত আহিলোঁ ৰাস্তালৈ ওলাই, পেডেল মাৰি মাৰি চাইকেলখন চলাই। বহুদিনৰ মূৰত চাইকেলখন চলাই, বৰষুণত তিতিলেও হেঁপাহ গ'ল পলাই। তেনেকৈ তিতিবুৰি জিম ঘৰ পাই কেমেৰাটো অন কৰি মুখখন চাই। তাৰ পিছত লাগি গ'লো জিম চিম মৰাত, সুস্থ হৈ থাকিবলৈ কেইদিনমান ধৰাত। দেহা থাকিলেহে চলি থাকে বেহা, নহ'লে মাৰি দিয়ে বেমাৰে শোহা। প্ৰথমেই নল'লে স্বাস্থ্যটো বনাই, ডাক্তৰৰ ওচৰলৈ যাব লাগে ঘনাই। ৪৫ মিনিটমান জিম ল'লো কৰি, ভাগৰটো লাগি দেহা হ'ল ভাৰী। তাৰ পিছত ভাবিলোঁ ঘৰ মুৱা হওঁ, আজিলৈ জিম মৰা ইমানতে থওঁ। ঘৰলৈ আহি চাহত মাৰো শোহা, এতিয়াহে অকমান পাতল হ'ল দেহা। লগালগ দেহাত শক্তিটো পাই আমলেট এটা বনালো লওঁ বুলি খাই। কেৰাহীখন পাতি হেতাখন লৰাই, ৰাতিপুৱাই লওঁ বুলি পেটডাল ভৰাই। তাৰেই অকণমান হেতাখনত লৈ কাণৰ কাঁহীখনত দি দিলোঁ থৈ। মুখত ভৰাই দিলোঁ কৰোঁ বুলি টেষ্ট, সঁচাকৈ আমলেটটো হৈছে বহুত বেষ্ট। লগত কৰিছিলোঁ আলুগুটি বইল, বেঙেনা নিমখ ঢালি লৈ অইল। হাতেৰে পিটিকি বাতিটোত লৈ সামৰি সুতৰি পেটত দিম থৈ। তাৰ পিছত কাঁহীখন ধুনীয়াকৈ সজাই টেবুলত বহি দি দিলোঁ বজাই। খাই খাই কাঁহীখন আজৰি কৰি লগালগ পেটৰ ভোক গ'ল মৰি। দুপৰীয়া আহিলোঁ পথাৰলৈ বুলি, ৰাস্তাত আছে পানী চেণ্ডেলযোৰ খুলি। পানীবোৰ গৰম হৈছে ৰ'দডাল পৰি, ভামকৈ মাৰি দিলে দুয়োটা ভৰি। আহি পাই গ'লো গৰু বন্ধা ঠাই, লগালগ দিলোঁ খুঁটিবোৰ উঠাই। ঘৰলৈ যা বুলি টিকাত দিলোঁ চাট, নেথাকি ৰৈ লৈ ল'লে বাট। বেছিকৈ নাই গৰু আছে এজনী, পোৱালিটো ডাঙৰ হৈ হ'ল এতিয়া দুজনী। বাৰিষা দিনত আগবেলা চৰাই, পাছবেলা ঘাঁহ দি পেট দিওঁ ভৰাই। ঘৰলৈ আহি গৰুকেইটা বান্ধি, ভাতকেইটা খাই দিলোঁ মায়ে থৈছিল ৰান্ধি। ঔটেঙা দালি লগত খালোঁ জ্বলা, পানী অকণ খাই দিলোঁ পুৰি গ'ল গলা। খাই বৈ ৰুম আহি চোলাটো সলাই, এফালে ফুৰিবলৈ যাম বুলি ওলাই। তাৰ পাছত ল'লো পেণ্টটো পিন্ধি, কমৰৰ জৰিডাল টানকৈ বান্ধি। বাইকখন উলিয়াই ৰাস্তা আহি পাই, চেলফি কেমেৰাত নিজক ল'লো চাই। নদীখনৰ ওপৰত নীলাকৈ আকাশ, ডাৱৰবোৰ যেন লগাই থৈছে কপাহ। গৈ গৈ পাম আজি ইপাৰৰ গাঁও, বাইকখন ষ্টাৰ্ট দি সোনকালে যাওঁ। নদী কাণৰ ৰাস্তা দুয়োপাৰে গছ, বেছিভাগ আছে ভেলু আৰু মছ। তাৰে মাজে মাজে বাইকখন চলাই, বতাহজাক লাগি হেঁপাহ গ'ল পলাই। চিৰ সেউজীয়া আপোনেই দেশ, মনোমোহা প্ৰকৃতিৰ সেউজ আবেশ। গছৰ ফাকেৰে পাৰ হোৱা পোহৰ, আলফুলে বুকুখনত লগাই দিয়ে মোহৰ। কেওফালে বতাহজাক বিয়পি গৈ, কাষতে বৈ আছে সোৱণশিৰি নৈ। নিতাল নিমাত নাই যান য'ত, বিচাৰিলেও নাপায় এনেকুৱা পথ। আহি পাই গ'লো এখনি দলং, নদীখনৰ ওপৰত যেন এখন চলং। কাষতেই আছে নতুন এখন সাজি, বহুদিনৰ মূৰত চালোহি আজি। দলঙৰ ওপৰত আছে গৰু গাই, ইপাৰ সিপাৰ হোৱাৰ একমাত্ৰ ঠাই। বেলিটিও লহিয়াই হ'ল আবেলি, মইনাহঁত আহি তাতে আছে খেলি। নদী আৰু মানুহৰ সম্পৰ্কৰ জৰি, দলংখনেই আছে যুগে যুগে ধৰি। গাড়ীবোৰ চলে লাহে লাহে কৰি, নহ'লে গুচি যাব জেগাতেই পৰি। কেনেবাকৈ পৰিলে তললৈ সৰি, খুন্দা খাই ভাগি যাব হাত আৰু ভৰি। পাৰ হোৱা সময়বোৰ নোৱাৰি ধৰিব, সেয়েহে নিজক লৈ কিবা এটা কৰিব। মাজে মাজে এনেকৈ আহিলে ওলাই, মনৰ দুখবোৰ কেনিবাদি পলাই। এনেকৈ অকমান খোজকাঢ়ি গৈ, কেওফালে চাই দিলোঁ মাজতেই ৰৈ। তাৰ পাছত ভাবিলোঁ ঘৰ যাওঁ ঘূৰি, পশ্চিমৰ আকাশত বেলি গ'ল বুঢ়ী। মহবোৰ ৰলহি খুটি আহি পাই, ধুনীয়াকৈ ককাইজনে চাফা কৰে ঠাই। দিনটো চৰি পেটবোৰ ভৰাই, ৰাতিটোৰ কাৰণে ইয়াতেই জিৰাই। পশ্চিমৰ দিশেৰে বেলি গ'ল লুকাই, লাহে লাহে আকাশত পোহৰবোৰ শুকাই। মনোমোহা প্ৰকৃতিৰ কি যে মায়া জাল, আৱৰি ধৰিলে ক'লাকৈ ছাল। অন্ত সময়ত মন্ত মাৰি, মেঘবোৰ আকাশত হ'ল শাৰী শাৰী। পিন্ধিলৈ আকাশত যেন মালা ধাৰি, বহিলে নদীত পীৰাখন পাৰি। মনোমোহা প্ৰকৃতিৰ খেলবোৰ চাই, কেতিয়ানো বাগৰি সময়বোৰ যায়। পাৰ কৰি লৈ সুন্দৰ এটি দিন, মন আৰু মগজুত থাকি গ'ল চিন। চাপৰিৰ গৰুবোৰ ঘৰলৈ গ'ল, সময়বোৰে ক'লে মোক ঘৰলৈ ব'ল। পিন্ধিলৈ প্ৰকৃতিয়ে ক'লা আবেশ, পৰিণত হৈ গ'ল আন্ধাৰৰ দেশ। ঘৰলৈ আহি কাপোৰ কানি খুলি, ভিডিঅ'টোৰ স্ক্ৰিপ্টটো লিখি লওঁ বুলি। টেবুলত বহি হাতত লৈ কলম, আজিয়েই নিলিখিলে হৈ যাব পলম। আজিলৈ ইমানতে কৰিলোঁ বন্ধ, আকৌ লগ হ'ম নতুন এটা খণ্ডত। যদিহে ভাল লাগে ভিডিঅ'বোৰ চাই, টিপা এটা মাৰি দিব নধৰিব দায়।